কুমলক্সুদুং আকো ধুনিয়া রিলস আপনালোকৰ কানে এজুৰ হৈছে কটনৰনি খুব ধুনিয়া হোৱাইটত খুব মৰম লগা আৰু কোনবা যদি ভাবিছে বিহু কানে লৈ থম মাৰ কানে চিন্তা কৰি চাব পাৰে ৰেডি টু ওয়্যাৰ থাকিব আৰু এজুৰ হৈছে কটনৰনি ইয়েলো কালৰ খুব ধুনিয়া একদম ইয়েলো কালৰ প্ৰায় মোৰ প্ৰিয় নিচিনা কৰে ইয়াৰ দাম হ'ব 2400 ৰুপিস লগতে ৰেডি টু ওয়্যাৰ থাকিব 2400 টকা আৰু এজুৰ হৈছে কটনৰনি খুব মৰম লগা একদম সুপাৰ ধুনিয়া কালৰ ভাল লগা কালার 2400 রুপিসত লব পাৰিব রেডি টু ওয়্যার থাকিব কটনৰনি স্পেশাল কেটামান দেখাইল তারপর আকো বেলেগ বেলেগ কিবা কিবি দেখাম বাৰু এজোৰ হৈছে কটনৰনি খুবই ধুনিয়া আৰু এইজোৰা লব পাৰিব 2400 রুপিসত রেডি টু ওয়্যার থাকিব 2400 টাকা মেখলাখন চাদৰখনতকৈ হেভি আসলতে আৰু এইজোৰ হৈছে কটনৰনি খুবই ধুনিয়া জোৰা আৰু এইজোৰা লব পাৰিব 2300 টকা 2300 ৰুপিস সিম্পল কিন্তু কাপোৰজোৰ ধুনিয়া 2300 টকাত লব পাৰিব এইজোৰ হৈছে কটনৰনি ধুনিয়া ব্লেকত পিংক ফুল থকা ধুনিয়া জোৰা আৰু এইজোৰা লব পাৰিব খুব ধুনিয়া একদম পুৰা ব্ৰাইট লাগিছে 2300 ৰুপিসত লব পাৰিব ৰেডি টু ওয়্যাৰ থাকিব আৰু এইজোৰা যে খুব ধুনিয়া ফলে কালাৰ কম্বিনেশ্যনৰ হৈতে খুব ফুল ধুনিয়া কালাৰ 2400 রুপিসত লব পাৰিব রেডি টু ওয়্যার থাকিব 2400 টাকা সম্পূর্ণকৈ রেডি টু ওয়্যার লব পাৰিব এজোৰ হৈছে।